2022 বৰ্ষৰ স্নাতক পৰীক্ষাত অনিয়মৰ ফলাফল ঘোষণাত বিলম্ব গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰীক্ষা নিয়ন্ত্ৰক ডক্টৰ ধ্ৰুৱজ্যোতি চৌধুৰীক নিলম্বন কৰা হৈছে তাৎক্ষণিকভাৱে কাৰ্যকৰী হোৱাকৈ নিলম্বন কৰা হৈছে উপ পৰীক্ষা নিয়ন্ত্ৰক ডক্টৰ দেৱাহৰি তালুকদাৰক অতিৰিক্তভাৱে এটা ভাৰপ্ৰাপ্ত পৰীক্ষা নিয়ন্ত্ৰকৰ দায়িত্ব অৰ্পণ কৰা হৈছে উল্লেখযোগ্য যে স্নাতক পৰীক্ষাৰ ফলাফল ঘোষণাত বিলম্বৰ বাবে গুৱাহাটী বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থীয়ে প্ৰতিবাদ কৰিবলগীয়া হৈছিল পুনৰ জনাইছো এটা ব্ৰেকিং নিউজ যে 2022 বৰ্ষৰ স্নাতক পৰীক্ষাত অনিয়ম আৰু ফলাফল ঘোষণাত বিলম্ব গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰীক্ষা নিয়ন্ত্ৰক ডক্টৰ ধ্ৰুৱজ্যোতি চৌধুৰীক নিলম্বন আৰু তাৎক্ষণিকভাৱে কাৰ্যকৰী হোৱাকৈ ধ্ৰুৱজ্যোতি চৌধুৰীক নিলম্বন কৰা হৈছে আৰু উপ পৰীক্ষা নিয়ন্ত্ৰক ডক্টৰ দেৱাহৰি তালুকদাৰক অতিৰিক্তভাৱে ভাৰপ্ৰাপ্ত পৰীক্ষা নিয়ন্ত্ৰকৰ দায়িত্ব দিয়া হৈছে উল্লেখযোগ্য যে স্নাতক পৰীক্ষাৰ ফলাফল ঘোষণাত বিলম্বৰ বাবে গুৱাহাটী বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থীয়ে প্ৰতিবাদ কৰিবলগীয়া হৈছিল